বিহারৰ পাছত বৰছাৰৰ শিশু গৃহত যৌন নিৰ্যাতনৰ ঘটনা SOS শিশু গাঁৱত যৌন শোষণৰ বলি তিনি নাবালিকা গ্ৰেপ্তাৰ SOSৰ সহকাৰী পৰিচালক মিষ্টাৰ লন বিহারৰ শিশু গৃহত যৌন নিৰ্যাতনৰ ঘটনাই দেশজুৰি চাঞ্চল্যৰ সৃষ্টি কৰাৰ সময়তেই পোহৰলৈ আহিছে বৰছাৰৰ SOS শিশু গাঁৱত সংঘটিত আন এক অমানৱীয় ঘটনা উৎসাহ নামৰ এক বেচৰকাৰী সংস্থাই ফাদিল কৰিলে SOS শিশু গাঁৱৰ যৌন কেলেংকাৰী SOS শিশু গাঁৱৰ তিনিগৰাকী নাবালিকাক যৌন শোষণ চলোৱাৰ অভিযোগ আনিলে খোদ সহকাৰী পৰিচালকৰ ওপৰত 2 আগষ্টত সংঘটিত হৈছিল এই জঘন্য ঘটনা উৎসাহৰ কৰ্মকৰ্তাই আজৰা থানাত দাখিল কৰা এজাহাৰৰ পাছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে সহকাৰী পৰিচালক মিষ্টাৰ লনক SOS ভিলেজৰ বৰজাৰ মিষ্টাৰ লোন এছিষ্টেণ্ট ডাইৰেক্টৰ তেখেতে 3জনী ছোৱালীৰ ওপৰত ছেক্সুৱেলি এটা হাৰাচমেণ্ট কৰা বুলি এটা অভিযোগ আহিছিল সেই অভিযোগৰ ভিত্তিত আমি এটা কেছ এটা ৰেজিষ্টাৰ কৰোঁ কেছ নম্বৰ হৈছে 486(18)(10)(Posco Act) ইতিমধ্যে আজাৰা থানাৰ মহিলা আৰক্ষীয়ে ভাষ্য গ্ৰহণ কৰিছে ভুক্তভোগী তিনি নাবালিকাৰ নাবালিকাৰ ভাষ্যত স্পষ্ট হৈছে মিষ্টাৰ লনৰ যৌন নিৰ্যাতনৰ কথা ভুক্তভোগীৰ ভাষ্যৰ লগতে তদন্তত যৌন শোষণৰ কথা প্ৰমাণ হোৱাৰ পাছত এটা গোচৰ ৰুজু কৰি আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰিছে লম্পট মিষ্টাৰ লনক তদন্ত কৰি মিষ্টাৰ লোনৰ বিৰুদ্ধে যথেষ্ট হাকি বাতি পোৱা হয় আৰু তেওঁক গ্ৰেপ্তাৰ কৰা হয় গ্ৰেপ্তাৰ কৰি আদালতত তেখেতক চালান দিয়া হয় তেখেতক এভিডেন্স কৰিব এৰেষ্ট কৰিব পৰা যিখিনি আমাৰ সম্বল লাগে সেই সম্বলখিনি আমাৰ পাইছোঁ আমি বিহাৰৰ শিশু গৃহৰ যৌন নিৰ্যাতনৰ ঘটনাত নেতাৰ সম্বন্ধীয়ৰ লগতে পৰিচালকৰ নাম সাঙুৰ খোৱাৰ পাছত বৰছাৰৰ SOS শিশু গাঁৱত সংঘটিত ঘটনাই স্পষ্ট কৰিলে শিশু গৃহত নিৰাপত্তা নাই নাবালিকাৰ আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট